নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, ৰাজ্যত পুনৰ বাল্য বিবাহক লৈ জোৰদাৰ গতিত চলিব অভিযান। আজি বিধানসভাৰ মজিয়াৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ, ৰাজ্যত পুনৰ পূৰ্বতকৈ অধিক জোৰদাৰ গতিত চলিব অভিযান আৰু অবৈধ স্বামীসকল কোনো পধ্যেই ৰেহাই নাপায়। আৰু ৰাজ্য চৰকাৰৰ বাল্য বিবাহ বিৰোধী অভিযানক লৈ ৰাজ্যৰ দল সংগঠনে যি কয় কওক, বুদ্ধিজীৱীয়ে যি কয় কওক, যদি কোনো সাংবাদিকে সমালোচনা কৰে কৰক, তথাপিও ৰাজ্য চৰকাৰে বন্ধ নকৰে বাল্য বিবাহ বিৰোধী অভিযান। ৰাজ্যৰ যিসকল অবৈধ স্বামী আছে সেইসকলক কঠোৰতকৈ কঠোৰ শাস্তি দিব ৰাজ্য চৰকাৰে। বিধানসভাৰ মজিয়াত এই গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ মন্তব্য শুনাম, তাৰ আগতে আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। পূৰ্বতকৈ আৰু অধিক অবৈধ স্বামীক ধৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। কোনো অবৈধ স্বামীকে আদালতে জামিন দিয়া নাই আৰু যিসকল স্বামীক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ জেল নিশ্চিত। বিধানসভাত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পূৰ্বতকৈ আৰু অধিক অবৈধ স্বামীক ধৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আজি বিধানসভাৰ মজিয়াত এই হুংকাৰ দিলে হিমন্ত বিশ্ব শৰ্মাই। কোনো অবৈধ স্বামীকে আদালতে জামিন দিয়া নাই, অতি কঠোৰ শাস্তি দিয়া হ'ব নাবালিকাক বিয়া পতা অবৈধ স্বামীক। এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱাসকলৰ 90% যাব লাগিব জেললৈ। বিবাহ পাশত আবদ্ধ হোৱা নাবালিকাই পাব সকলো ধৰণৰ চৰকাৰী সুবিধা। নাবালিকাক দিয়া হ'ব অৰুণোদয় আঁচনি, বিনামূলীয়া ৰেচন। বিধানসভাৰ পৰাই আমচুক ধন্যবাদ দিলে হিমন্ত বিশ্ব শৰ্মাই। আমচুৱে কৈছিল, আমাৰ সমাজত চলি থকা বাল্য বিবাহৰ বিৰুদ্ধে অতি কঠোৰ হওক আপুনি। আৰু অভিযানৰ পিছত আমচুৱে ধন্যবাদ দিছিল মুখ্যমন্ত্ৰীক। ৰাজ্যৰ বুদ্ধিজীৱী বিধায়ক সাংবাদিকে বিৰোধিতা কৰিলেও অবৈধ স্বামীক ধৰা অভিযান চলি থাকিব ৰাজ্যত। বিধানসভাৰ মজিয়াত আজি এই কথা ঘোষণা কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।